আৰু এয়া হৈছে ৰাতিৰ ভিডিঅ'। আকৌ মই ইঘৰ দিশে ৰাতি গ'লোঁ কলেজলৈ। আপোনালোক কৈছিলে ইয়াৰ আগৰ ভিডিঅ' যদি চাইছিলে আপোনালোকে যে ৰাতিৰ ভিডিঅ'টো আপোনালোকে নেক্সট ব্লগত দেখিবলৈ পাব। আৰু দেখিছেনে বাৰু ৰাতিও মানুহৰ ইমান ভিৰ হৈছে আজি, আৰু এইফালে আমাৰ লগৰখিনিয়ে পূৰা লেকচাৰত বিজি। আৰু আমাৰ লগৰখিনি মানে লগ খালে হুলস্থুল মানে হ'বই, আৰু আমাৰ ওচৰ চবৰে মানুহে মানে ঘূৰি ফুৰি চাই আছে ইমানেই হৈছে কৈছোঁ আমি। একেবাৰে কলেজৰ দিনৰ পৰা আজিলৈকে উৎপাতখিনি একেই আছে। এইফালে সাংস্কৃতিক অনুষ্ঠানবোৰৰ আৰম্ভণি হৈ গ'ল। এইফালে এই প্ৰগ্ৰেমটো চাই বহুতেই ভাল লাগিছিলে। একেবাৰে বিয়ানামৰ পৰা বিহুগীতলৈকে গোটেইখিনি সুন্দৰকৈ উপস্থাপন কৰিছিল। মই বহুতেই ভাল পাইছিলোঁ মানে চাই। আশা কৰোঁ আপোনালোকেও এইটো চাই বহুত ভাল পাব। সেইকাৰণে যিমানখিনি ভিডিঅ' মই কৰিব পাৰিছিলোঁ সিমানখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু চাই ভাল পাব।
Thank you.
চাৰিওফালে দেখিছেনে ইমান ভিৰটো, কাৰণ এতিয়া সময় হৈছে প্ৰায় 4:30 বাজিছে। আমি ঘৰলৈ যাওঁ বুলি ওলাই আহিলোঁ, বহুত ডাঙৰকৈ বৰষুণ দিলে মানে গোটেই ফিল্ডত পানী হৈ গ'ল আৰু সেইকাৰণে ভাবিছোঁ ঘৰলৈ যাওঁগৈ। বৰষুণ এতিয়াও অলপ অলপ দিয়ে আছে। আজি ভিডিঅ'টো এনেদৰে সামৰণি মাৰিছোঁ। আপোনালোকে ভিডিঅ'টো হেপালৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদিহে মোৰ চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব।